তো কি কৈছে এই কোৱেশ্চনটোত 5/9 অফ এ নাম্বাৰ ইজ ইকুৱেল টু 25%. ওকে, তো আমি নাম্বাৰ কেইটা নাজানো. ওকে, তো প্ৰথম নাম্বাৰটো লেটছ সে x বুলি ক'লো, তাৰ পিছত ইয়াতে তিনিটা নাম্বাৰৰ কথা কৈছে. সেকেন্ড নাম্বাৰটো y, থাৰ্ড নাম্বাৰটো z বুলি ধৰি ললো. ওকে, 5/9 অফ এ নাম্বাৰ. তো x ৰ 5/9 এনেকে লিখো, 5/9 অফ এ নাম্বাৰ মানে কিমান x বুলি ধৰি ললো ইজ ইকুৱেল টু 25% of the second number. Second number to কিমান ধৰিছো y বুলি. ওকে, তো এনেকে লিখি ললো. এতে এটুক আমি লিখিব পাৰো 5/9 of মানে into x is equal to 25% মানে কি হয় 1/100 into y হ'ব. ওকে, তাৰ পিছত কি কৈছে second number is equal to 1/4 of the third number. ওকে, যোনটো second number হ'ব y, that is equal to 1/4 of third number. Third number to কিমান z. তো আমি ইয়াতে লিখিম 1/4 of মানে into তাৰ পিছত z ৰ ভ্যালু কিমান দি আছে, the value of third number is 2960. ওকে, 2960 লিখি দিলো. এটা এখিনিক ডিভাইড কৰাৰ পিছত কিবা এটা আনসাৰ আহিব, 4 7 গুণ 28 হ'ব, তাৰ পিছত 4 7 গুণ 16 0 হ'ব. তো y ৰ ভ্যালু কিমান আহিল 740. এটা আমি কি কৰিম, এই যেটো y ৰ ভ্যালু আছে এটো ইয়াতে বহাই দিম. ওকে, তো আমি কি পাম 25 ডিভাইড বাই 100 ইনটু কি লিখিম ইয়াতে y ৰ জায়গাত 740. ওকে, তো এটা চাওক 25 4 গুণ 100 হয়, তাৰ পিছত 4 ৰে এটো ডিভাইড কৰিব, 4 1 গুণ 4 4 8 গুণ 32, তাৰ পিছত 4 5 গুণ 20. ওকে, তো 5/9 x is equal to কিমান আহিব 185 আহিব. ওকে, তো ইয়াৰ পৰা আমি আৰামছে x ৰ ভ্যালুটো উলিয়াব পাৰো, and that will be equal to 185. তাৰ পিছত ইয়াতে লিখিম into 9. ওকে, তাৰ পিছত 5 টো তলত নামি আহিব, হয়নে? তো এটো ডিভাইড কৰাৰ পিছত কি আহিব 5 3 গুণ 15, তাৰ পিছত 3 35 5 7 গুণ 35. ওকে, তো এটো 9 ৰে কৰিব লাগিব, 9 ৰে কৰাৰ পিছত কিমান আহিব আনসাৰটো 333 আহিব. ওকে, তো x ৰ ভ্যালু ইমানখিনি পালো. তো আমাক কোৱেশ্চনটোত কি সুধিছে, the value of third number is this much, what is the 30% of the first number. ওকে, তো ফার্স্ট নাম্বারটো আমি x ধৰিছো, তো x ৰ 30% কিমান হ'ব সেই বস্তুটো সুধিছে. তো কেনেকৈ উলিয়াব, তো x ৰ 30% ন, তো এনেকৈ লিখি দিও 30% of x is equal to percent মানে হ'ব 100. ওকে, তাৰ পিছত ইনটু x ৰ ভ্যালু 333. ওকে, তো এতিয়া এটো 0 কাটি গল, 3 ৰ লগত এটো মাল্টিপ্লাই কৰিলে হ'ব 999 ডিভাইড বাই 10 হ'ব, হয়নে? তো এটোক আমি লিখিব পাৰো ডাইৰেক্টলি 99.9. ওকে, তো আনসাৰটো কিমান হ'ব 30% of x is equal to 99.9. এটো কাৰেক্ট হ'ব. ক্লিয়াৰ হৈছে? তো কিবা ডাউট থাকিলে মোক জনাব কমেন্ট সেকশন.